মানে বহুত মজা লাগিলে আৰু নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনালো আশা কৰোঁ আপোনালোক ভালে আছে মোৰ ভালে আছো এতিয়াতো বিহু বতৰ আপোনালোকে গম পাই নিশ্চয় মাঘৰ বিহু আহি আছে তো মনটো বহুত ভাল লাগি আছে কাৰণ বহুত কিবা কিবি খাবলৈ পাম তেওঁ আজি বিহুতো আমাৰ প্ৰচেছ মানে কিবা কিবি কাম চলি আছে আৰু ঘৰত মা আৰু বা লাগি আছে আৰু মই এফালে যাব লগা হ'ল মানে ঘপককৈ মোক এজনে ক'লে বহুত ধুনীয়া এটা প্ৰগ্ৰেম আয়োজন কৰিছে ডুমডুমৰ ফালে কি কয় ধাদুম চেঙেলী গাঁও হয় তো তালৈকে যাবলৈ ওলালোঁ তেওঁ ভাবিলোঁ মই গৈছোঁ যেতিয়া আপোনালোককো লগত লৈ যাওঁ কাৰণ কেলৈ মই য'তে যাওঁ আপোনালোককো লগত লৈ যাওঁ সেইকাৰণে আপোনালোকে আগলৈ চাই থাকিব ওম খ্ৰীং খ্ৰীং বাধ্য দেৱতাই নম লিখা আছে এই তোৰণ্টখনত তো আমি এই ৰাস্তাইদি আগলৈ গৈ পামগৈ আমি দাদুম চেঙেলী গাঁও খুৰী বৌ কেইগৰাকীমানে মিলি আৰু পিঠা খুন্দি আছে তো ভাবিলোঁ এবাৰ সেইখিনিও চাই যাওঁ আহিলোঁ যেতিয়া আপোনালোকে পাছফালে গোটেই গাঁৱৰ মহিলাসকলে মানে পুৰা ব্যস্ত আছে পিঠা খুন্দাত ত আমি ক'ত পালোহি এতিয়া ধাদুম ধুং চেঙেলীগাঁও এয়া উখল মাখল পৰিৱেশ আপোনালোকে দেখা পাইছে অকলে পূৰা পিঠা খুন্দা ব্যস্ত হৈ আছে ত' এতিয়া যাওঁ তেখেতসকলৰ লগত অকণমান কথা কিবা নহয় কিবা এটা কামত প্ৰত্যেকেই ব্যস্ত হৈ আছে আৰু এইফালে মানে এক্সট্ৰাকে মই বেলেগ এগৰাকী দেখা পালোঁ মানে ঘৰত এইটো এক্সট্ৰাকে কৰিব পাৰে কিন্তু লগে ভাগে কৰা তাৰ মজাই বেলেগ এটা নেদেখা বস্তু দেখা পাইছোঁ মই আগতে আমি দেখোঁ যে ধান যেতিয়া মানে বানে ঠিক তেতিয়া দেখা পাওঁ আৰু

ইয়াত আহি দেখা পালো সেইটো তামোলৰ ঢকুৱা আৰু এইফালেটো দেখা পাইছে প্ৰথম দিবৰ পৰা ব্যস্ত হৈ আছে আমাৰ ফালে ঘূৰি চাবলৈ সময় নাই বাইদেউ লাগিছে ন এতিয়া ঠাই লাগিছে ভোগালী বিহু এতিয়া আয়োজন কেনেকুৱা চলিছে আমাৰ আয়োজন ঠিকে আছে এতিয়ালৈকে নিবাৰতকৈ এবাৰ বেছি ভাল হৈছে প্ৰথমে পিঠাতে হাত দিছো আৰু পিঠা অ পিঠাতে আৰম্ভ কৰিছো প্ৰথম আৰু কি কি বনোৱা মানে আশা আছে আপোনালোকৰ খা তিলৰ আল লাৰু নাৰিকলৰ লাৰু নিমকি আত্চা আৰু খাবলৈ নাপাম পিঠা পনা বনাই মেলিয়ে থাকে নে বিহু মাৰে মাজতে মাৰে কোনে বিহু মাৰি দেখাব এইফালে বাইদেউ ৰব নোৱাৰিলে গান ষ্টাৰ্ট কৰিলে লগতে এখেতৰ উঠি গল নিজৰ কাম এৰি মানে বিহুত লাগি গ'ল বিহু বুলি কলে আমাৰ অসমত এনেকুৱাই বিহু বুলি ক'লে কেনেকুৱা মানে পাগল হৈছে আপোনালোকে এয়া নিশ্চয় দেখা পাইছে আমাৰ আমিও গাঁৱলীয়া হয় কিন্তু আমাৰ গাঁৱত এনেকুৱা পৰিৱেশ মই যিহেতু আজন্মৰ পৰা আজিলৈকে দেখা পোৱা নাই প্ৰথমবাৰৰ কাৰণে আজি দেখা পাইছোঁ সঁচাকৈ কৈছোঁ বহুত বহুত মানে বহুতে ভাল যে আমাক নাচি দেখাইছে গান গাই দেখাইছে সঁচাকৈ বহুত ভাল লাগিল তো আপোনালোকে কোন সম্প্ৰদায় হয় বুলি ক'লে ইয়াত সোণোৱাল কছাৰী বুলি ক'লে তেখেতসকল হয় তেখেতসকলৰ যি বিহু সেয়াটো আপোনালোকে দেখা পালেই বিহুত কেনেকুৱা যুঁজ আছে আপোনালোকে এতিয়াও দেখা পালে নিশ্চয় এনে চেঙেলী গাঁৱৰ মানে মহিলাসকলৰ কিমান পাৱাৰ আছে দেখাব নাই একেবাৰে শেষত এবাৰ ঠিক আছে তেতিয়াহ'লে সকলোৱে মিলি এটা উকি মাৰক কিমান জুই পাৰে মাঘৰ বিহু যিহেতু অসমীয়া হয় ত' আমি অসমীয়াত ক'লে বেছি ভাল লাগিব নহয় জানো বিহু হয় আগতীয়াকৈ মাকবি সকলোকে শুভেচ্ছা জনাইছোঁ এতিয়া আহি পাই গ'লোঁ সি ভেলাঘৰ খুব ধুনীয়াকৈ মানে বনাই ৰখা ঘৰ দেখা পালোঁ ঘৰটো কি বুলি কয় ভেলাঘৰ এয়া চাওক এয়া বাঁহ আৰু নৰাদি বনাইছে আৰু ওপৰত যদি যাব বিচাৰে তেতিয়াহ'লে এয়া চিৰি ইয়াৰ খুব ধুনীয়াকৈ লাইটটো মানে ফিটিং কৰি মেলি এটা সঁচা মানে মানুহ থাকিব পৰা ঘৰ বনায় সেইটো কৈছে এয়া মজা বনাইছে গীতটো দেই এইখন মানে বাঁহেদি এখন চট বনাই দিছে ইঞ্জিনিয়াৰজন কোন জানো মানে আমাৰ তাত বনাই এনেই আৰু সৰুকেইটা বনায় মেজিকেইটা বনায় তাতে জ্বলাই মেলি শেষ কৰি দিয়ে ইমানখিনিতে বা ভোজটো খালে হৈ গ'ল সমাপ্ত সিমানতে কিন্তু ইয়াত নহয় অসমীয়াৰ যিহেতু বিহু বিহুটোৱে মেইন তো তাৰ ভিতৰতে আছে মাঘ বিহু মাঘ বিহু ভোগালী তো যেতিয়া ধান চপায় ধান চপোৱাৰ পিছতে সকলোৰে মানে ভঁৰাল ভৰি থাকে যিহেতু সেইখিনি সময়ত গোটেই মানুহখিনি মানে এটা মনত মানে ফূৰ্তি জাগি থাকে আৰু সেইখিনি সময়তে আমাৰ এই বিহুটো পাতে ত' সেইকাৰণে মানে বেছি ভাল লগা হৈ পৰে সকলোৰে তো সকলোৱে মিলি একেলগ হৈ মানে এনেকুৱা মুকলি পথাৰ দেখা পাইছে আপোনালোকে এনেকুৱা মুকলি পথাৰত সকলোৱে আহি মানে ভোজটো খায় আৰু বহাগ বিহু ভাল লাগে কিন্তু তাত ষ্টেজ বনাই মেলি তাতে তেনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰা হয় কিন্তু মাঘ বিহু যিটো হয় সেইটো মানে প্ৰত্যেকে প্ৰত্যেকে মিলি এখন মুকলি পথাৰত যিহেতু এই অনুষ্ঠানটো আয়োজন কৰা হয় সেইকাৰণে বিশেষকৈ মানে বেছিকৈ ভাল লাগে আৰু ইয়াত দেখা পাইছে পূৰা জোৰদাৰছে মানে কাম চলি আছে গাঁৱৰ মানে সৰু সৰু ভাইটিকেইটাৰমানে পূৰা মানে এতিয়াও খৰি আনি আনি ইয়াত জমা কৰি ৰাখিছে ইমান মৰম লাগিছে কিনো তোমাৰ ভাল লগা বস্তু যিটো দেখা পালোঁ সেইটো মই আপোনালোকক এতিয়া দেখাবৰ কাৰণে গৈ আছো ইউটিউবতে হওক বা টিভিতে হওক দেখা পাই আছিলো ভেলাঘৰ বহুত ধুনীয়া ধুনীয়াকৈ সজা ৰংঘৰ কাৰেংঘৰ তেনেকৈ বনাই ৰাখে তো আজি মানে সাক্ষাৎ দেখা পালোঁ বুলি ক'ব লাগিব এয়া চক কাৰেংঘৰ ইমান ধুনীয়াকৈ সজাই সঁচাকৈ খুব ভাল লাগিছে মানে পৰিৱেশটো দেখা পাই ইয়াতে আহি ত' এবাৰ আমি যদি পাৰোঁ ওপৰলৈ যাবলৈ চেষ্টা কৰিম আৰু প্ৰথমে ভিতৰলৈ যাওঁ ওৱা গোটেইখিনি মানে বাঁহ আৰু নৰাই এইটো ভেলাঘৰটো যিহেতু ভ্ৰমণ পোৱা গৈছে বহুত কষ্ট লাগে ধৰক মাজেৰে পৰাই মই এটা বস্তু দেখা পালোঁ এয়া দেখা পাইছে আপোনালোকৰ অকণমান কথা পাতো আপুনি জীয়ৰী দিনত বিহুতী আছিলে নি বাৰু অ বিহুতি নাই তেনেকে নাচো আৰু অ নাচাই না ধৰণে মানে একদম গীত জুইছে তেনেকুৱা লাগিছে তেখেত যেন জীয়ৰী দিনত বিহুতী আছিলে অটো মেটিক গান ওলাব লাগে বা নাচ ওলাব লাগে যে মই গাব নাজানো নাচিব নাজানো নহয় ইয়াত সেইকেইটাই ঠেলাখন পালে তাতে খেলি লৈ ইহঁতি তাতে সন্তুষ্ট কিয়নো ভাল লাগিছে ন মজা লাগিছে নামৰ বিহু মাৰি আছে আৰু বাইদেউ কি কৰিলে চাওকচোন এনে মাঘৰ বিহুত জেওৰা চুৰ কৰি বুলি জানো বাৰু কিন্তু আগতীয়াকে যে চুৰ কৰি আনিলে বিহু কিন্তু বাইদেউকেইজন অলপ নহয় নামটো নকয় বোলে মাজে মাজে আহিলো আহিলে মানে ইয়াত মই ত্ৰি মূৰ্তি দেখা পালো এয়া চাওক ত্ৰিমূৰ্তি ত বাকী দুজনটো চিনি পাইছে চাগে এয়া অক আৰু সৌৰভ কাই আৰু দেখা নাছিলে সেইকাৰণে দেখুওৱা নহল আজি মানে প্ৰথম হৈছে মোৰ চেনেলম জনাইছো তোমাক অ থেংক ইউ থেংক ইউ একদম বহুত বহুত ধন্যবাদ আৰু এনেকে আৰু বায়ে চেনেলটো চাই যাওঁ আৰু এটা ভেলাঘৰ দেখা পালোঁ দেখাই দিছো আপোনালোকক ইয়াত দেখাত একেবাৰে মানে বৰফত থকা ঘৰ ন অ ইলো যেন লাগিছে আৰু দেখিবৰ কাৰণে এবাৰ ভিতৰলৈ যাওঁ ভিতৰৰ পৰিপেক্ষো আপোনালোকক দেখাই দিওঁ একদম দাণ্ডোব খোজ কাঢ়ি থকা নিচিনা লাগিছে ইয়াত বহুত মানে খেৰ পাৰি ৰাখিছে তলত আৰু এইফালে আহি গ'ল আমাৰ ইয়াতে আৰু লাইট ফিটিং কৰি ৰাখিছে মানে সঁচাকৈ খুব ভাল লাগিছে আৰু এয়া দেখা পাইছে আপোনালোকে এয়াই হৈছে অসমৰ মানে আমাৰ সকলোৰে মাঘ বিহু বুলি ক'লে সকলোৰে চকু আগত আহি পৰা মেজি ইয়াক বাঁহ আৰু কাঠে যিহেতু তৈয়াৰী কৰা হয় আৰু যিহেতু উৰুকাৰ পিছদিনা অৰ্থাৎ পোহৰ সংক্ৰান্তি বা দুমাহীৰ দিনা ৰাতিপুৱাই সকলোৱে গা পা ধুই মেলি ইয়াক জ্বলোৱা হয় আৰু জ্বলাই মানে অগ্নি দেৱতাক পূজা কৰা হয় এয়া আজি বুলি নহয় এয়া পূৰ্বৰ পৰা আমি যিহেতু শুনি আহিছোঁ যিমান দিনৰ পৰা আমি মাঘ বিহুৰ কথা জানিব পাৰিছোঁ বা শুনিব পাৰিছোঁ ওপৰৰ পৰা মানে পৰিৱেশটো আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম আমাৰ আগতে উঠে অঁ ঠিক আছে আৰু মোৰ লগতে আহিল চেঙেলীৰ সন্ন্যা বাহিনী ন অঁ বোলে এয়া দেখা পাইছে তলত পূৰা বিহু মাৰি আছে বাইদেউসকলে একেবাৰে উখল মাখল পৰিৱেশ হৈ আছে তলত বাইদেউহঁতে যিহেতু বিহু মাৰি আছে আৰু আমি মানে মই একেবাৰে ওপৰত উঠি লৈ বিহু চাই আছোঁ লগতে আপোনালোককো দেখাই আছোঁ মানে খুব ভাল লগা এটা পৰিৱেশ আজি পাইছিলোঁ মোৰ আজি ইয়াতে আহি এনেকুৱা অনুভৱ হৈ গৈছে আমাৰ তাতো যেন এনেকুৱা এটা অনুষ্ঠান আয়োজন কৰক আমাৰ ৰাইজে সঁচাকৈ বহুত ভাল লাগিব এই বছৰটো নহ'ব আৰু এতিয়াতো উৰুকা পালেহি যিহেতু আৰু আশা কৰোঁ ভৱিষ্যতে আমাৰ তাতো এনেকুৱা এটা অনুষ্ঠান আয়োজন কৰিব আমাৰ টিঙৰাইবাসী ৰাইজে বহুত ভাল লাগিব সঁচা কৈছোঁ বহুত ভাল লাগে এনেকুৱা এটা পৰিৱেশ যদি দেখা পাওঁ কাৰণ বৰ্তমান সময়ততো এনেকুৱা ধৰ সকলো মানে সকলো মানুহে ব্যস্ততাৰ মাজত যিহেতু দিনবোৰ পাৰ কৰিছে তো এনেকুৱাখিনি মানে দেখি পাবৰ কাৰণে ভাগ্য লাগিব বুলি ক'ব লাগিব তেতিয়া সি প্ৰথমে মই টিকলি ভণ্টিজনী দেখাইছিলোঁ আপোনালোকক তাই পেলাই এটা ধুনীয়াকৈ গান গাই শুনা পাওঁ মই গানটো কি গ'ব এটা দেখা পাইছে আমাৰ তিনি পণ্ডিত তাম বিহু মূৰত ব্যস্ত হৈ গ'ল আহি ভাইটিকেইজনে আহি এই বেনাৰখন যিহেতু লগাই দিছে পোন্ধৰ জানুৱাৰী সন্ধিয়া ভাগলৈ কোন কোন আহিব তাতে আপোনালোকে দেখা পাইছে নিশ্চয় ভাস্কৰ শইকীয়াদা আৰু লাটুমণিকৰ দা এনেকৈ মানে কেইবাজন বিশিষ্ট ব্যক্তি আহি এই মানে অনুষ্ঠানটো সজীৱ কৰি তুলিব কেনেকুৱা লাগিছে সাজৰ বটল লৈ গীত জুই দিলে তো মাঘৰ বিহুত কেনেকুৱা ধৰণৰ কি আয়োজন কৰিছে সেইখিনিতো গোটেইখিনি আপোনালোকক দেখালোঁ আৰু ভোজটোৱেই মেইন হ'ল বিহুখনত কাৰণ সেই এসাঁজ ভাতেই সকলোৱে ইমান ধুনীয়াকৈ মিলি জুলি খায় তো সেই দিনটোত সঁচাকৈয়ে সকলোৰে কাৰণে বহুতে এটা ভাল লগা দিন হৈ পৰে তো এই ভোজ যিটো হয় সেইটো আচলতে খাব নোপোৱা সেই কথাটোতো জানিব লাগিব ত' এই বাইদেউকেইজনীকে সোধোঁ যিহেতু নাচি নাচি ভাগৰি পৰিলে তো আপোনালোকে এতিয়া ভোজটো বা ক'ত খাব ভোজটো মানে সিহঁতক খোৱা হয় আৰু ইয়াতো খা সিহঁতে খাব ন ঠিক আছে তো ভোজটো ইয়াতো খাব বহুত সময় হৈ গ'ল ইয়াতে থকা আমি আৰু বহুত খুব বহুত ফূৰ্তি কৰিলোঁ আজি নাচি বাগি বা বাইদেউক আৰু বহুত কাম আছে যিহেতু ঘৰত তো আজি আপোনালোকে মানে আমাৰ অসমৰ ৰাইজে কিবা ক'বনে বিশেষ দিনটোত আকৌ এইফালে বাইদেউতে মাতিলে চাহ খাবৰ কাৰণে আহিলোঁ আগতীয়াকৈ আমাক দিছে এয়া পিঠা খাবৰ কাৰণে তো আমিয়ে বহনি কৰিছোঁ নেকি পিঠা তেনেকুৱা লাগিছে তো প্ৰথমে খাই লওঁ খোৱাটো মেইন যিহেতু